যে রাহুল চেটি যিগৰাকী মূল অভিযুক্ত আছিলে তেখেতে আজি পুৱা প্ৰায় 5:30 বজাত লেখাপানী থানাত আত্মসমৰ্পণ কৰিছে আৰু ডিব্ৰুগড় আৰক্ষী দলে ইতিমধ্যে তেখেতক ডিব্ৰুগড় সদৰ থানালৈ লৈ অনা হৈছে কেইটামান মুহূৰ্তৰ পিছতে হয়তো আৰু আধা ঘণ্টামানৰ ভিতৰতে আহি তেখেতে ডিব্ৰুগড় যি সদৰ আৰক্ষী থানা আছে ইয়াত আহি উপস্থিত হ'বহি আৰু তেখেতক যিহেতু যাৱতীয় যিখিনি তাৰপিছত আইনমতে ব্যৱস্থা গ্ৰহণ আৰক্ষীয়ে কৰে সেইখিনি ব্যৱস্থা আৰক্ষীয়ে গ্ৰহণ কৰিব তেখেতক গ্ৰেপ্তাৰ কৰি ইতিমধ্যে আইনমতে ব্যৱস্থাখিনি তেখেতক ওপৰত গ্ৰহণ কৰিব এতিয়া প্ৰশ্ন হ'ল যিহেতু 26 নৱেম্বৰতে ঘটনাটো হৈছিলে আজি দশমটো দিন গতিকে এই 9টা 10টা দিন ৰাহুল চেটি আছিলে ক'ত আত্মগোপন কৰি আছিল আৰু এই ক্ষেত্ৰত কোনে কোনে তেখেতক সহায় কৰিছিল আৰু তেখেতে ক'ত লুকাই আছিল এইখিনি কথা আহি পৰিব ইতিমধ্যে ডিব্ৰুগড় আৰক্ষীৰ ওপৰত যথেষ্ট এনেকুৱা ধৰণৰ আঙুলি উঠিছিল যে ডিব্ৰুগড় আৰক্ষী কিছু ক্ষেত্ৰত বিফল হৈছে নেকি বা ৰাহুল চেটি ক'ত লুকাই আছে অসমতেই আছে নে বহিৰাজ্যলৈ গ'ল তেনেকুৱা ধৰণৰ বহু প্ৰশ্ন ইতিমধ্যে উদয় হৈছিল বা আৰক্ষীৰ ওপৰতো যথেষ্ট অভিযোগ উঠিছিল যে আৰক্ষীয়ে এই ক্ষেত্ৰত কিছু পৰিমাণে বিফল হৈছে বা আৰক্ষীয়ে একো ধৰিব পৰা নাই মূল অভিযোগটো জানক কিন্তু বৰ্তমান যিহেতু প্ৰায় 10টা দিন আজি পাৰ হৈ গৈছে এতিয়া বৰ্তমান যিহেতু ৰাহুল চেটি তেখেতে নিজে আহি আত্মসমৰ্পণ কৰিছে এতিয়া পৰৱৰ্তী যিখিনি আইনমতে যি ব্যৱস্থা লাগে সেই ব্যৱস্থাখিনি লোৱা যাব কিন্তু ৰাহুল চেটিয়ে কেইটামান ইতিমধ্যে বিষয় প্ৰকাশ কৰিছে যে তেখেতে এই ঘটনাৰ লগত কোনোপধ্যে জড়িত নহয় বা তেখেতে আন আন কিছু দিশ ইতিমধ্যে উল্লেখ কৰিছে আৰু এইখিনি আমাৰ সাংবাদিকৰ আগত তেখেতে ৰাহুল চেটিয়ে নিজে জনাইছে এতিয়া পৰৱৰ্তী সময়তে গোটেইখিনি দিশ চালি জাৰি হয়তো চোৱা হ'ব আৰু ইতিমধ্যে এটা কথা উল্লেখ কৰা আছে যে আৰক্ষীয়ে নিজৰ কাম কৰি গৈছে তাৰ লগতে বিশ্ববিদ্যালয়ে যিহেতু উচ্চস্তৰীয় এখন তদন্ত কমিটি গঠন কৰি দিছে লগতে এণ্টি ৰগিং কমিটি এখন গঠন কৰি দিয়া হৈছে তেওঁলোকেও নিজপ্ৰবীয়াকৈ ইতিমধ্যেই সকলো দিশ চালি জাৰি চাইছে এতিয়া লক্ষণীয় হ'ব যে তেওঁলোকে কি প্ৰতিবেদন দিয়ে সেয়া লক্ষণীয় হ'ব এতিয়া কিন্তু এই ঘটনাটোৰ যিজন মূল অভিযুক্ত বুলি কোৱা হৈছিল তেখেতে এতিয়া প্ৰায় 10টা দিনে হ'ল পলাই ফুৰিছিল আৰক্ষী জালত এতিয়া পৰিছে এতিয়া আইনমতে বাকীখিনি ব্যৱস্থা গ্ৰহণ কৰা হ'ব ইতিমধ্যে তেখেতে কেইবাটাও কথা উল্লেখ কৰিছে সেই কথাখিনি ইতিমধ্যে দৰ্শকসকলে গম পাইছে আৰু যিকোনো লোকক যেতিয়া আৰক্ষী জালত পৰে বা সকলোৱে নিজকে নিৰ্দোষী বুলিয়ে ক'বলৈ বিচাৰে পৰৱৰ্তী সময়ত গম পোৱা যাব যে কিমান দোষী বা কিমান নিৰ্দোষীখিনি গম পোৱা যাব কিন্তু যিজন মূল ভুক্তভোগী আছিলে এই ঘটনাটোত আপুনি চাব আনন্দ শৰ্মা যিগৰাকী ছাত্ৰ মূল ভুক্তভোগী আছিলে সেইদিনাখন নিশা আনন্দ শৰ্মাই বাচিবৰ বাবে 2টা মহলা অপপৰা জাপ দিবলগীয়া হৈছিল আৰু এনেকুৱা এটা অৱস্থা পাইছিল সেই আনন্দ শৰ্মাৰ সেই আনন্দ শৰ্মাৰ ইতিমধ্যে স্পষ্টকৈ কিছুমান কথা কৈছে সেই যিটো ঘটনা ঘটিছিল সেই ঘটনাত মূল অভিযুক্ত যিজন ৰাহুল চেটি বুলি কৈছে ৰাহুল চেটিৰ নামটো তেখেতে নিজেই লৈছিল তাৰ লগতে এটা কথা মন কৰিব ছাত্ৰ একতা হ'ব যিজন সাধাৰণ সম্পাদক সেই সাধাৰণ সম্পাদকগৰাকীৰ নামো তেওঁ উল্লেখ কৰা হৈছে ইতিমধ্যে আৰক্ষী জালত পৰিছে যিগৰাকী তৰ্ক বিভাগৰ যিগৰাকী সম্পাদক সেই সম্পাদকগৰাকীও আৰক্ষী জালত পৰিছে গতিকে এতিয়া ইজনৰ পিছত ইজন আৰক্ষী জালত পৰিছে আমি দেখিছোঁ মোৰ তেতিয়ালৈকে 7জন ছাত্ৰ আৰক্ষী জালত বৰ্তমান পৰিছে তেওঁলোক এতিয়া বৰ্তমান কাৰাগাৰত আছে তাৰ লগতে আৰু নাম সাঙোষা কথা আছে সেই যিখন FIR দিয়া হৈছিল পৰিয়ালৰ লোকৰ ফালৰ পৰা তাত স্পষ্টকৈ এইকেইটা নাম উল্লেখ কৰা আছিল ইয়াত ৰাহুল চেটিৰ নাম স্পষ্টকৈ উল্লেখ কৰা আছিল যদি একো নাছিল তেনেহ'লে কিয় ৰাহুল চেটিৰ নামটো ইয়াত সাঙোৰখোৱা হ'ল সেয়া এতিয়া ডাঙৰ প্ৰশ্ন হৈ পৰিব কাৰণ ইতিমধ্যে যিজন ভুক্তভোগী তেখেতে স্পষ্টকৈ নিজেও কৈছে বা তেখেতে যিখন FIR দিছে FIR ইতিমধ্যে সেইটো কথা উল্লেখ কৰিছে যে ৰাহুল চেটিৰ নেতৃত্বত গোটেইখিনি হৈছিল আৰু তাৰপিছৰ পৰাই সকলো চৰ্চা হৈছিল সকলোতে যে ৰাহুল চেটি ক'ত আছে বা ক'ত লুকাই আছে সেইখিনি চৰ্চা হৈছিল কিন্তু এতিয়া ভিতৰচোৱাত আচলতে হৈছিল কি তেনেকুৱা ধৰণৰ বহু কথা এতিয়া তথ্য পোহৰলৈ আহিবলৈ বাকী আছে এটা কথা অনুবাদ কৰিব পাৰি যে ৰেগিং তাত বাৰুকৈ হয় সেইটো কথা অনুমান কৰিব পাৰি কাৰণ অকল আমি আনন্দ শৰ্মাৰ কথা ক'লে ভুল হ'ব তাত আৰু 2জন ছাত্ৰ ইতিমধ্যে তেওঁলোকৰ ওপৰতো যিহেতু ৰেগিং হৈছিল বুলি কোৱা আছে এজন ছাত্ৰৰ কাণৰ পৰ্দা ফালি গৈছিলে বুলি ইতিমধ্যে নিজে তেওঁলোকে ব্যক্ত কৰিছে বিশ্ববিদ্যালয়ৰ যি গেষ্ট হাউচ আছে তাতে তেওঁলোকক ৰাখি তেওঁলোকৰ চিকিৎসা কৰা হৈছিল গতিকে তাত যে ৰেগিং হয় ৰেগিং হোৱাটো এতিয়া কথাখিনি স্পষ্ট হৈ পৰিছে তাত ৰেগিং হয়েই কিন্তু কাৰ নেতৃত্ব হয় বা কোন কোন জড়িত এইখিনিহে কথা এতিয়া ডাঙৰ কথা হৈ পৰিছে এতিয়া যিহেতু আৰক্ষী তদন্ত এতিয়া জোৰদাৰ গতিত চলি আছে 7জনকৈ এতিয়া মুঠ আৰক্ষী জালত পৰিছে তাৰ লগতে আমি দেখিছোঁ যে বিশ্ববিদ্যালয়ৰ যি উচ্চস্তৰীয় যি কমিটি আছে কমিটিয়েও এতিয়া তেওঁলোকেও নিজাববীয়াকৈ তদন্ত অব্যাহত ৰাখিছে য'ত উপাচাৰ্যগৰাকীৰ পৰাও ভাষ্য গ্ৰহণ কৰা হৈছে সেয়া ডাঙৰ কথা লগতে এণ্টি ৰগিং যি কমিটি আছে কমিটিয়েও নিজৰ ফালৰ পৰা এতিয়া যিহেতু গোটেই বস্তুটো তদন্ত চলাই আছে গতিকে পৰৱৰ্তী সময়ত গোটেইখিনি কথা স্পষ্ট হৈ পাব যে তদন্ত কমিটিয়ে আচলতে কাক কাক দোষী সাব্যস্ত কৰে সেয়া পৰৱৰ্তী সময়ত গম পোৱা যাব কিন্তু বৰ্তমান এইটোৱে ডাঙৰ কথা যে যিগৰাকী মূল অভিযুক্ত আছিলে ৰাহুল চেটি কিন্তু বৰ্তমান এতিয়া আৰক্ষী জালত এতিয়া ডাঙৰ প্ৰশ্ন কৈছে 10টা দিন ৰাহুল চেটিক ক'ত লুকাই আছিল কোনে ৰাহুল চেটিক আশ্ৰয় দিছিল বা এই ক্ষেত্ৰত কোন কোন এতিয়া সহায় কৰিছিল সেইখিনি কথা এতিয়া আৰক্ষীয়ে হয়তো চালি জাৰি চাব তেনেকুৱা ধৰণৰ দিশখিনি হয়তো আহিব আৰু আজি হয়তো আদালতত অনাৰ পিছত আদালতত
লৈ যোৱা হ'ব সেইখিনি যিখিনি আইনমতে যিখিনি কৰিবলগীয়া সেইখিনি কৰিব আৰু কেইটামান মুহূৰ্তৰ পিছতে হয়তো আধা ঘণ্টাৰ ভিতৰতে যিগৰাকী মূল অভিযুক্ত বুলি কোৱা আছে ৰাহুল চেট্টী ডিব্ৰুগড় আৰক্ষী সদৰ থানাত হয়তো আহি উপস্থিত হ'বহি তাৰপিছত আমি পৰৱৰ্তী যিখিনি আইনমতে ব্যৱস্থা লৈ আমি গোটেইখিনি দৰ্শকক আমি দেখুৱাবলৈ চেষ্টা কৰিম কিন্তু এতিয়া কেইবাটাও দিশ এতিয়া পোহৰলৈ অহা দেখা পোৱা গৈছে এতিয়া বৰ্তমান যিহেতু ঘটনাটোৰ লগত জড়িত প্ৰায়খিনি লোকে এতিয়া আৰক্ষী জালত পৰিছে গতিকে পৰৱৰ্তী কেনেকুৱা ধৰণৰ পদক্ষেপ হয় আৰু লগতে বিশ্ববিদ্যালয়ৰ যি কৰ্তৃপক্ষৰ ইতি যিসকল লোকৰ সোধা পোছা কৰা হৈছে তেওঁলোকৰ মাজত কাৰোবাৰ ভুল আছিল নেকি বা দোষ আছিল নেকি তেওঁলোকৰ ওপৰত কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হয় সেইখিনি গোটেইখিনি দিশ এতিয়া লক্ষণীয় হৈ পৰিব। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।